ন পুৰণি প্ৰাৰ্থীৰ সমাহাৰেৰে ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় নেতৃত্বই অসমৰ এঘাৰটা সমষ্টিৰ বাবে ঘোষণা কৰিলে প্ৰাৰ্থীৰ নাম। দুহেজাৰ চৌবিছৰ লোকসভাৰ নিৰ্বাচনৰ বাবে অৱশ্যে এই প্ৰাৰ্থীৰ তালিকাত নাম সন্নিৱিষ্ট নহ'ল বৰ্তমানৰ কেইবাগৰাকীও সাংসদৰ। ডিব্ৰুগড় সমষ্টিত বৰ্তমানৰ সাংসদ ৰামেশ্বৰ তেলীৰ পৰিৱৰ্তে প্ৰাৰ্থিত্ব দিয়া হৈছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক। শোণিতপুৰ লোকসভা সমষ্টিত বৰ্তমানৰ সাংসদ পল্লৱ লোচন দাসৰ পৰিৱৰ্তে প্ৰাৰ্থিত্ব দিয়া হৈছে বিজেপিৰ প্ৰাক্তন ৰাজ্যিক সভাপতি তথা প্ৰাক্তন ৰাজ্যিক মন্ত্ৰী ৰঞ্জিত দত্তক। শিলচৰত ডক্টৰ ৰাজদীপ ৰয়ৰ স্থানত প্ৰাৰ্থিত্ব দিয়া হৈছে ৰাজ্য চৰকাৰৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যক। ডিফুত বৰ্তমানৰ সাংসদ হৰেণ সিং বেৰ স্থানত প্ৰাৰ্থিত্ব দিয়া হৈছে অমৰ সিং টিচুক। গুৱাহাটীত কুইনিজৰ পৰিৱৰ্তে প্ৰাৰ্থিত্ব দিয়া হৈছে জি এম চিৰ প্ৰাক্তন উপ পৌৰপতি বিজুলী কলিতা মেধিক। তৃতীয়বাৰৰ বাবে ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হ'ব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কেন্দ্ৰীয় নেতৃত্বই পুনৰবাৰ লোকসভাৰ নিৰ্বাচনৰ প্ৰাৰ্থীৰূপে নিৰ্বাচিত কৰাত স্বাভাৱিকতে আহ্লাদিত কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। সমষ্টি ৰাইজৰ শীৰ্ষণত মই গভীৰ প্ৰণিপাত যাচিছোঁ, সকলোৰে মৰমৰ আশীৰ্বাদ বিচাৰিছোঁ। অসমৰ ৰাইজলৈ মই মোৰ আন্তৰিক সেৱা জনাইছোঁ। আৰু এইবাৰ ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা বিৰোধী ঐক্য মৰ্চাৰ প্ৰাৰ্থী লুৰিণ জ্যোতি গগৈৰ। এতিয়া আৰু কংগ্ৰেছৰ সৈতে মানে কোনো কংগ্ৰেছ নিজৰ তেওঁলোকৰ দলীয় সতীৰ্থকো লাহে লাহে আঁতৰি আহিছে। গতিকে এতিয়া ডিব্ৰুগড়টো যিটো হৈ আছে, তো কংগ্ৰেছে তাত আঁতৰাৰ প্ৰক্ৰিয়া আৰম্ভহে কৰিছে। আৰু লুৰিণ জ্যোতি গগৈ যদি হয় তেতিয়াহ'লেতো একো কৰিবই নালাগে, আমাৰ মানে কাম 90% কমিয়ে যাব। কংগ্ৰেছে কেতিয়াও লুৰিণ জ্যোতি গগৈক ভোট নিদিয়ে। কংগ্ৰেছৰ ব্লক কংগ্ৰেছৰ পৰা জিলা কংগ্ৰেছৰ সকলোৱে ইতিমধ্যে তেওঁলোকৰ বিৰুদ্ধাচৰণ আৰম্ভ কৰি দিছে। লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰূপে নতুন মুখ যদিও প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্ত, পৰিমল শুক্লবৈদ্য, বিজুলী কলিতা মেধি আৰু অমৰ সিং টিচু বিজেপিৰ বহু পুৰণি কাৰ্যকৰ্তা। একেবাৰে দেহে মনে চেষ্টা কৰিম যাতে শিলচৰ ছিটটো আমি জিতি আমি মোদীজীত উপহাৰ দিব পাৰোঁ। নটা বিধানসভা সমষ্টি লৈ পেলাই আমাৰ শোণিতপুৰ সংসদীয় সমষ্টি, আঠজনে বিধায়ক আমাৰ আছে, গতিকে আমাৰ বিজয়টো নিশ্চিত। ছিক্স ডিফু এছ টি পাৰ্লিমেণ্টাৰী কনষ্টিটুৱেঞ্চি পৰা নমিনি হিচাপ মোক বাছি লৈছে। মোৰ ফালৰ পৰা বহুতখিনি ধন্যবাদ মই জ্ঞাপন কৰিছোঁ। আনহাতে প্ৰাৰ্থিত্ব বাহাল থাকিল সাংসদ দিলীপ শইকীয়া, তপন গগৈ আৰু প্ৰদান বৰুৱাৰ। মই সৰ্বশক্তিৰে এই নিৰ্বাচনটোত অৱতীৰ্ণ হ'ম। মোৰ ওপৰত যিটো বিশ্বাস, মোৰ ওপৰত যিটো আস্থা ৰাখিছে, সেই বিশ্বাস আৰু আস্থা মই অটুট ৰাখিম। আমাক নহয় মানে বিজেপিক ভোট দিব। সবকা সাথ সবকা বিকাশ, কোনো কাষ্ট বাদ নাই, ইয়ো নাই, ইয়ো হোৱা নাই, সবৰ একে লেভেলে কাম কৰি আছে। বহুদিনৰ মূৰত লোকসভাৰ নিৰ্বাচনী যুঁজলৈ আহিল কামাখ্যা প্ৰসাদ দাসাব। নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'বলৈ ওলাইছে, এই কথা সৰ্বজনবিদিত। নিৰ্বাচনটো পিছত হ'ব, কিন্তু এই টীমটোত অংশগ্ৰহণ কৰিবলৈ সুবিধা দিয়াটো আৰু পোৱাটো মোৰ কাৰণে ভাগ্য। ইয়াৰ আগতো মই লোকসভাত আছিলোঁ, মোক ৰাজ্যসভালৈ দিছে। অত্যন্ত বিশ্বাস স্থাপন কৰাটো এটা ভাবিব নোৱাৰা কথা। আৰু এইবাৰ যি এঘাৰটা সমষ্টিৰ বাবে বিজেপিয়ে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে, সেই এঘাৰটা সমষ্টিৰ ভিতৰত কেৱল এটা সমষ্টি নগাঁৱতহে একেবাৰে নতুন মুখক প্ৰাৰ্থিত্ব দিলে ভাৰতীয় জনতা পাৰ্টীয়ে। নগাঁৱত প্ৰাৰ্থিত্ব লাভ কৰিছে প্ৰাক্তন কংগ্ৰেছ নেতা তথা বৰ্তমানৰ বিজেপি নেতা সুৰেশ বৰাই। আমাৰ নগাঁও লোকসভা ভাল হ'ব, কাৰণ আমি ফিল্ডত গৈছোঁ, কাম কৰিছোঁ, আমি দেখা পাইছোঁ, গতিকে আমি আশাবাদী। কেন্দ্ৰীয় নেতৃত্বই লোকসভাৰ নিৰ্বাচনৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচিত কৰাৰ পিছত স্বাভাৱিকতে আটাইকেইগৰাকী প্ৰাৰ্থীয়ে ধন্যবাদ দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। সকলোৰে এতিয়া এটাই লক্ষ্য, জয়েৰে নৰেন্দ্ৰ মোদীক তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰীৰূপে নিৰ্বাচিত কৰোৱাত। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।